आज ही खेल पे रिबॉक। लाजू की कोरी मोरोगी जाए रूपा कुमार सुमा ১৯০৩ চনৰ ১৭ জুনত তেজপুৰৰ তামোলবাৰী চাহ বাগিচাত জন্মগ্ৰহণ কৰা অসমীয়া সাংস্কৃতিক জগতখনৰ অন্যতম ফুটাতৰা তথা প্ৰথমখন অসমীয়া চলচ্চিত্ৰ জয়মতীৰ নিৰ্মাতা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজি ৭০ সংখ্যক মৃত্যুদিন। অসমীয়া জাতি জনগোষ্ঠীক একত্ৰিত কৰি সমন্বয়ৰ ভেটি গঢ়িব বিচৰা এইজনা ৰূপকোঁৱৰে অসমীয়া সংস্কৃতিৰ ভঁৰাল চহকী কৰি থৈ যোৱাৰ লগতে তেওঁ আছিল অসমীয়া সাহিত্য সংস্কৃতিৰ জগতৰ উজ্জ্বল নক্ষত্ৰ। বোলছবি নিৰ্মাতা হোৱাৰ উপৰিও তেওঁ আছিল একাধাৰে গীতিকাৰ, নাট্যকাৰ আৰু এগৰাকী সুলেখক। অসমীয়া ভাষা সাহিত্যৰ কবিতা, নাটক, প্ৰবন্ধ, সমালোচনা, শিশু সাহিত্য আদি সকলো দিশতে তেখেতৰ আছিল সীমাহীন অৱদান। ৰূপান্তৰৰ শিল্পী খ্যাত তেওঁৱেই আছিল অসমীয়া গীতত আধুনিকতাৰ প্ৰথম প্ৰৱৰ্তক। আমাৰে সখিয়া আকুল বিয়াকুলে সপোনৰ হাঁহি দিছাই, ও সপোনৰ হাঁহি দিছাই, সপোনত কুঁৱৰে আহুদি আনিলে মতলীয়া সখী খাই, ও মতলীয়া সখী খাই। অসমীয়া সংস্কৃতিৰ বাটকটীয়া এইগৰাকী মহান আত্মাক আজি পবিত্ৰ মৃত্যুতিথিত নিউজ নেষ্টৰ তৰফৰ পৰা যাচিলো একাজলি শ্ৰদ্ধাঞ্জলি। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।